লাইভজন ভাইটি ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আহি আছোঁ হিষ্টৰিকেল প্লেচ তেজপুৰ। আমাৰ চিয়াংচুৱে কেইবাদিনৰ পৰা তেজপুৰলৈ আহোম কৰি আছে আৰু তেজপুৰ বুলি ক'লে আপোনালোকে জানেই বাণ ৰজাই এসময়ত ইয়াত ৰাজত্ব কৰিছিলে আৰু বাণ ৰজাৰ জীয়াৰী উষা যিটো অগ্নিগড়ৰ মাজত দেউতাকে ৰাখি থৈছিলে আমি তালৈ যাম আজি আৰু তাৰ পৰা কৃষ্ণৰ নাতিনীয়েক অনিৰুদ্ধই কেনেকৈ পলুৱাই নিছিলে গোটেই ফটোখিনি আছে পিকচাৰখিনি আছে মই আগতে এবাৰ আহিছোঁ সেইখিনি আপোনালোকক দেখুৱাম গতিকে আমি পলম নকৰোঁ। এতিয়া আমি আছোঁ ভোমৰাগুৰি দলঙৰ ওপৰত আৰু চাওক কেইপিনে চাওক এতিয়া বৰ্তমান পানীটো শুকাই আছে বালি ওলাই আছে ইয়াৰ পৰা জঁপিয়াবলৈ ভাল হ'ব কিন্তু হাই জাম্প লং জাম্প মাৰিবলৈ ভাল হ'ব হয় নাপাব ভিতৰত আছে আমাৰ সুমন্ত অনালু আৰু কেমেৰামেন আমাৰ চুনু মুনু ভালকৈ দিয়া নমস্কাৰটো অঁ ঠিক আছে আমি এতিয়া অগ্নিগড় পালোহি আৰু চাওক ইয়াৰ অগ্নিগড় লিখা আছে আৰু ইয়ালৈ এতিয়া আমি সোমাম টিকেট চিকেট কৰি লওঁ আৰু মাইনে কিবা এটা কৰি আছে এইপিনে গাড়ী এখনত কিবা খুলি পিন্ধিছে নেকি অঁ এতিয়া আছোঁ অগ্নিগড়ৰ ভিতৰত আৰু ইয়াতেই বাণ ৰজাই উষাক আনি বন্দী কৰি ৰাখিছিলে কেওপিনে জুই জ্বলি আছিলে তাৰ মাজত আছিলে উষা তথাপিতো উষা অনিৰুদ্ধলৈ পলাই গৈছিলে আৰু কেনেকৈ পলাই গৈছিলে মই আপোনালোকক কৈ আছোঁ এতিয়া অলপ ওপৰলৈ গৈ লওঁ সেই চিৰিবিলাকত উঠি উঠি গৈ থাকিলে ফুপনি ধৰে এচক ওপৰলৈ চিট গৈ থাকিব লাগিব এতিয়া গৈ থাকিব লাগিব ওপৰলৈ আৰু মিহি মিহিকৈ এটা গান বজি আছে একদম খুব সুন্দৰ পৰিৱেশ এটা চক ইয়াত লিচু খুব লাগে এতিয়া লিচু নাই বৰ্তমান বাৰু এনেই লিচু গছ ঢেৰ আছে হৰিহৰ যুদ্ধখন অংকন কৰি থোৱা আছে শিলৰ আপোনাৰ দেৱালত সেইখিনিও আপোনালোকক দেখুৱাইছোঁ বলক প্ৰথমতে একদম ওপৰলৈ উঠি লওঁ ব্ৰহ্মপুত্ৰখন ওলাই আছে ইয়াৰ পৰা একদম আমি আছোঁ একদম ওপৰত আৰু এইপিনে আমাৰ পিয়ানচুৱে খেলি আছেগৈ সেইপিনে গৈ খেলি আছেগৈ এইপিনে পিয়ানচু মাকত বহি আছে আৰু এইপিনে আছোঁ মই এইখন ব্ৰহ্মপুত্ৰখন চব তলেখা আৰু উষাই বহি আছে আৰু চিত্ৰলেখাই অনিৰুদ্ধ ছবি অংকন কৰি আছে। এতিয়া মই আকৌ কাহিনীটোৰ মাজলৈ আহিছোঁ যেতিয়া উষাক মান ৰজাই ইয়াত থলেহি তেওঁপিনে জুই লগাই থৈ দিছে তেতিয়া উষাই এজন দেৱতাক সপোনত দেখিলে আৰু সেই দেৱতাজন হ'ল কৃষ্ণৰ নাতিনীয়েক অনিৰুদ্ধ। তেতিয়া চিত্ৰলেখাক ক'লে যে মই এনেকুৱা তেনেকুৱা এজন দেৱতাক সপোনত দেখিছোঁ তুমি চিত্ৰ অংকন কৰাচোন সেইজন কেনেকুৱা হ'ব কি কথা তেওঁ সকলো বৰ্ণনা কৰি দিলে। তেতিয়া চিত্ৰলেখাই ছবি অংকন কৰিলে কেইবাখনো চিত্ৰ অংকন কৰাৰ পিছত অৱশেষত লাষ্টত অনিৰুদ্ধ ফটোখন আঁকিলে আৰু অনিৰুদ্ধ ফটোখন যেতিয়াই আঁকিলে তেতিয়াই ক'লে যে মই সপোনত দেখা কোঁৱৰজন এইজনেই। তাৰপাছত এতিয়াতো ওলাই যাব নোৱাৰে কেনেকৈ ওলাই যাব কেওপিনে অগ্নিগড়ে একদম জুয়ে জ্বলাই থৈছে দেউতাকে বাহিৰলৈতো যাব নোৱাৰে গতিকে তেতিয়া চিত্ৰলেখাই এটা ভোমোৰা ৰূপ ল'লে আৰু ভোমোৰাৰ ৰূপ লোৱাৰ পিছত অনিৰুদ্ধক আনি এই অগ্নিগড়ৰ ভিতৰলৈ লৈ আহিলে। কোমৰ হৰণ আৰু হৰিহৰৰ যুদ্ধ এই কথাখিনি দেখুৱাই আপোনালোকে চাব তাৰপিছত অনাৰ পিছত কি হ'ল মই আকৌ আপোনালোকক কৈ আছোঁ দুখনমান ফটো মই আপোনালোকক দেখুৱাই লওঁ বোলক আমাৰ পিয়ানচু একদম খেলাত ব্যস্ত আৰু সেইপিনে নাযাবা গুচি আহ কি বস্তু আছে চাওঁ ঠিক আছে ঠিক আছে আহা এতিয়া আহা ৰ'দত নাথাকে আহা ৰ'দত নাথাকে আহা এয়া হ'ল হৰি আৰু হৰৰ যুদ্ধ চক এয়া মূৰ্তিত অংকন কৰি থোৱা আছে হৰিহৰৰ যুদ্ধ তিনিভাগ সিমানলৈকে ঠিকেই আছিলে যেতিয়ালৈকে অনিৰুদ্ধ আহি তেজপুৰ পালেহি তেতিয়ালৈকে ঠিকেই আছিলে। তাৰপাছত কাহিনীটো কি হ'ল যে ইপিনে কৃষ্ণৰ নাতিনীয়েক হ'ল অনিৰুদ্ধ আৰু অন্যহাতে বাণ ৰজা শিৱৰ প্ৰিয় ভক্ত আছিলে বাণ ৰজা। এতিয়া কাহিনীটো সেইখিনিতেই অকণমান গণ্ডগোল হ'ল। কৃষ্ণই এইপিনে গম পালে যে অনিৰুদ্ধ ইয়ালৈ আহিছে ছোৱালী নিবলৈ অন্যহাতে বাণ ৰজায়ো খবৰ দিলে যে শিৱক যে মোৰ এনেকুৱা তেনেকুৱা হৈছে আপুনি আহক প্ৰভু ইয়াত একদম গোটেইখন প্ৰলয় হৈছে। তেতিয়া লগালগ কৃষ্ণ আৰু শিৱৰ মাজত একদম তয়াময়া যুদ্ধ হয় সেয়া হৰিহৰ যুদ্ধ। ইপিনে কৃষ্ণই নিজৰ নাতিনীয়েকৰ কাৰণে যুদ্ধ কৰিছে অন্যহাতে আমাৰ মহাদেৱ প্ৰভুৱে লাগিছে নিজৰ ভক্তৰ কাৰণে যুদ্ধ কৰিছে।
তাৰপিছত অৱশেষত গোটেইখন অথন্ত হ'ল। তেনেকুৱাতে যেনিবা সকলো আহি আৰু শিৱই সেইখন যুদ্ধত পৰাজয় বৰণ কৰে আৰু পিছত নিজৰ শিৱয়ো নিজৰ ভুল স্বীকাৰ কৰে। তেনেদৰেই আমাৰ উষা আৰু অনিৰুদ্ধৰ বিবাহ সম্পন্ন হয়গৈ। তাৰ পাছতো এই তেজপুৰখনত বহুতো এনেকুৱা ধৰণৰ কথা জড়িত হৈ আছে, কিছুমান কথা আমি নাজানো বৰ্তমান আৰু কিছু কিছু যিখিনি জানিছোঁ মই আপোনালোকক কৈছোঁ। আৰু এতিয়া এইপিনে বাণ ৰজাই অনিৰুদ্ধক নাগপাখেৰে বান্ধিছিল, সেয়া আপোনালোকে দেখিছে, সেয়া মূৰ্তিত নাগপাখেৰে বনা আছে। আৰু এনেদৰে কাহিনীটো মই আপোনালোকক থুলমূলকৈ ক'লোঁ, আপোনালোকে চাগে নিশ্চয় বুজি পাইছে। আৰু আমি ইয়াত এতিয়া বিশেষ দেৰি কৰি নাথাকোঁ, আকৌ এতিয়া আমি চিত্ৰলেখা পাৰ্কলৈ যাম। পাৰ্কৰ কিছু কিছু ভিডিঅ' আপোনালোকক মই দেখুৱাম, আপোনালোকে চাই যাব, ভিডিঅ'টো কণ্টিনিউ কৰক। আৰু সোনকালেও যাবগৈ লাগিব, আজি গাঁৱত বিহু আছে, গতিকে আমি চিত্ৰলেখা পাৰ্কলৈ যাওঁ বলক। আমি এতিয়া বৰ্তমান আছোঁ চিত্ৰলেখা পাৰ্কৰ ভিতৰত আৰু আমাৰ পিছফালে কেইটামান হাঁহ আছে, চক ৰাজহাঁহ কেইটামান আছে আৰু এই পুখুৰীটোতে চৰি থাকে ৰাজহাঁহকেইটা। আৰু এতিয়া আমি পিয়ানচুৱে অকণমান গাড়ী চলাওঁ বুলি কৈছে, চলা মানে কি চলাব, গাড়ী চলামগৈ, তাৰপিছত আমি নাওত উঠিম। চাই থওক আপোনালোকে, আৰু সেইপিনে ভাৰতৰ মেপ এখন আছে, একদম দূৰত আছে ভাৰতৰ মেপখনেদি গৈ আমি একদম এই টিকেট কাউণ্টাৰ ইটো ছাইডে আছে, তালৈ যাম এতিয়া। আৰু কিমান খোজকাঢ়িব, একদম ওখলৈ গৈ আছোঁ না, ভাগৰ লাগিছে, ভাগৰ লাগিছে নি, ভাগৰ লাগিছে বুলি কৈছে। আৰু হ'ব এতিয়া আমি হেল্ল' সাঁতুৰিব জানো কিন্তু ইহঁতে সাঁতুৰিব নাজানে, সেইকাৰণে লাইফ জেকেট লগাই দিছোঁ, আমাৰ পিয়ানচুকো লাইফ জেকেট লগাই দিছোঁ আৰু ইহঁতি এতিয়া গৈছে। অ ভালকৈ দেই সৌলা, ভালকৈ যাবা, এতিয়া নাও চলাইছোঁ, নাও দিছে নাই, পিয়ানচু আহিছে, মই আহিছোঁ আৰু আমাৰ মাক আহিছে। পিয়ানচু আৰু মই পেণ্ডেল মাৰি আছোঁ, চক সুদা ভৰি আহিছোঁ, এয়া পেণ্ডেল মাৰি আছোঁ, মা মা তুমি উল্টাকৈ মাৰিব লাগিব ন, এইজনী চোৱা, এইজনী পানী কাৱৈ, এইজনী বহি আছে চোৱা, এইজনী পানী কাৱৈ দেখিছা, পানী কাৱৈ আৰু এইডাল হাতে ষ্টেং ধৰি থাকিব লাগিব, এইটো ষ্টেং পকাই থাকিব লাগিব, এইপিনে চক এইজনী পানী কাঢ়ি চোৱা, পানী কাঢ়ি নহয় এজনী, কিবা বেলেগ চোৱা, এইজনী চোৱা, এই দেখিছা নে এজনী, এইপিনে চোৱা, এইপিনে চোৱা, এইপিনে চোৱা, এইজনী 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 মানে ঘৰত যদি তিনিটাই খাব পাৰোঁ, ইয়াত মই কি কথা নাজানো, ছটামান খাই দিব পাৰোঁ, সেইকাৰণে খাই আছোঁ।